অ' মালতী তই বোলে এফ পি চিত সোমালি কচোন কেনেকৈ ইমান শুনিছোঁ এফ পি চি হ'লে বোলে আমাৰ নিচিনা খেতিয়কে বহুত সুবিধা পায় এইবোৰ শুনি শুনি মোৰো হ'লে এফ পি চিৰ মেম্বাৰ হ'বলৈ মন গৈছে অ বৰ ভাল কথা দেখোন তেন্তে ভাল কাম কৰোঁতে দেৰি কৰি লাভ নাই তই কাইলৈ মোৰ লগত ওলাবি আমাৰ এফ আই জি গোটৰ এখন মিটিং আছে নহয় তাতে সকলোখিনি গম পাবি তই ঠিক আবেলি চাৰিটাত ওলাবি দুয়ো একেলগে যাম দে অংশীদাৰী কেনেকে কিনিব পাৰি সেই বিষয়ে অ হয় নেকি সোনকালে যোৱাই ভাল তেন্তে আজি আমি গোট খাইছো এফ পি চি মেম্বাৰ কেনেকৈ হ'ব পাৰি তাকে আলোচনা কৰিবলৈ আমি আজি যিমান কেইজন লোক গোট খাইছো সকলোৱে এফ পি চিৰ বিষয়ে কিছু গম পাইছো আৰু এফ পি চিৰ মেম্বাৰ হ'বলৈ আগ্ৰহী হৈ পৰিছোঁ এনেকুৱা আমাৰ নিচিনা এফ পি চি যোগ দিবলৈ আগ্ৰহী কৃষকৰ গোটকে এফ আই জি বোলা হয় এই এফ আই জিবোৰ হ'ল আমাৰ দৰে বিছ পঁচিছজনীয়া একেধৰণৰ খেতি কৰা কৃষকৰ গোট এই কৃষকসকল একেখন গাঁৱৰ নাইবা চুবুৰীয়া অঞ্চলৰ হ'লে ভাল একেখন গাঁৱত বাস কৰা লোকসকলৰ সমস্যা প্ৰয়োজন আৰু খেতিৰ পদ্ধতিও প্ৰায় একেই হয় সেয়েহে এনে বিছ পঁচিছজন কৃষক লগ হৈ এটা গোট গঠন কৰিলে তেওঁলোকৰ সমস্যাবোৰৰ সমাধান আৰু প্ৰয়োজনবোৰ পূৰাবলৈ একেধৰণৰ পদক্ষেপ ল'ব পাৰি এনে কৃষক গোটেই যেতিয়া এফ পি চিৰ লগত যুক্ত হয় তেতিয়া কোম্পেনীৰ ফালৰ পৰা একো একোটা গোট হিচাপে একেধৰণৰ সা সুবিধা গোটৰ সদস্যসকলক দিব পৰা যায় ককাইদেউ আপুনি যে ক'লে কিবা গোট গঠন কৰিহে এফ পি চিৰ মেম্বাৰ হ'ব পাৰি নেকি মই আকৌ ভাবিছিলোঁ কৃষকসকলে এজন এজনকৈও কোম্পানীৰ সদস্য হ'ব পাৰে এতিয়া আমি ক'তনো গোট বিচাৰি যাম বাৰু সমস্যাই হ'ল দেখোন তই ঠিকেই ভাবিছ মামণি একো একোজন কৃষক কোম্পানীৰ সদস্য হ'ব পাৰে মাথো তেওঁলোকে এহেজাৰ টকা কোম্পেনীৰ একাউণ্টত জমা কৰি কোম্পেনীৰ সদস্য পদ তথা অংশীদাৰী পাব পাৰে আৰু এই সদস্য পদৰ বাবে দিয়া টকাও তেওঁলোকে কোম্পেনীৰ বেংক একাউণ্টত পোনপটীয়াকৈ জমা কৰিব পাৰে নাইবা কোম্পেনী ব'ৰ্ড মেম্বাৰসকলৰ হাততো দিব পাৰে কিন্তু টকা দিয়াৰ লগে লগে তেওঁলোকৰ পৰা শিলচাহীৰ সৈতে ৰচিদ সংগ্ৰহ কৰিব লাগে যাতে পিছলৈ আৰু কোনো খেলিমেলি নহয় জানোৱেই নহয় আমাৰ এই গাঁওবোৰত টকাৰ লোভ দেখুৱাই ঠগাৰ মানুহৰ অভাৱ নাই গতিকে প্ৰথমে সাৱধান হোৱা ভাল ককাইদেউ বেয়া নাপায় যদি আমি আৰু এটা কথা জানিব খোজো আমি শুনামতে কোম্পেনীত পইচা জমা কৰিলে হেনো সেই পইচা মাৰ যোৱাৰো কোনো ৰাস্তা নাই কথাটো হয়নে বাৰু একেবাৰে ঠিক কথা কৈছ মালতী কোম্পেনীৰ কাম কাজ আইনমতে বন্ধা ইয়াত কোনো ধৰণৰ দুই নম্বৰী হোৱাৰ কোনো সুযোগেই নাই পইচা পাতিলৈ কোনোবাই কিবা খেলি মেলি কৰিলে একেবাৰে জেল হাজোতলৈহে যাব লগা হ'ব বুজিছ তাৰোপৰি আমাৰ আই আছে নহয় যাক চৰকাৰে আমাৰ কোম্পেনীৰ কাম কাজ সুচাৰুৰূপে চলাই নিবলৈ নিয়োগ কৰিছে তেওঁলোকৰ অনুমতি অবিহনে কোনেও ইয়াত একো কৰিব নোৱাৰে তাৰোপৰি আমাৰ কৃষকে যি পইচা কোম্পানীৰ একাউণ্টত জমা কৰে তাৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা এখন চাৰ্টিফিকেটো দিয়া হয় সেইখন লগত ৰাখিলেই হ'ল তই যে সদস্য পদৰ বাবে কোম্পানীত পইচা দিছ সেইখন তাৰেই প্ৰমাণ বাহ বঢ়িয়া কথা ককাইদেউ মোক এটা কথা বুজাই দিয়কচোন এই যে আমি সদস্য পদ ল'বৰ বাবে টকাবোৰ কোম্পানীৰ একাউণ্টত জমা কৰিম এইবোৰেৰে কোম্পানীয়ে কি কৰিবনো মামণি তই বৰ ভাল প্ৰশ্ন কৰিলি আমাৰ কৃষকসকলে যি টকা কোম্পেনীৰ একাউণ্টত জমা কৰে সেই টকা কোম্পেনীৰ ব্যৱসায়ৰ কামত মূলধন হিচাপে ব্যৱহাৰ কৰিব পাৰি তাৰোপৰি আমি যদি এহেজাৰজন কৃষকে এহেজাৰকৈ টকা কোম্পেনীৰ একাউণ্টত জমা কৰোঁ তেন্তে কেন্দ্ৰীয় চৰকাৰে দহ লাখ টকা সাহাৰ্য হিচাপে কোম্পেনীক দিয়ে কোম্পেনীয়ে এই টকা মূলধন হিচাপে লৈ পৰ্যায়ক্ৰমে ইয়াৰ সদস্যসকলক বিভিন্ন সা সুবিধা যেনে খেতিৰ বাবে উন্নত বীজ সাৰ উন্নত আহিলা আৰু উন্নত খেতিৰ বাবে প্ৰয়োজনীয় ট্ৰেইনিং ইত্যাদি যোগান ধৰিব পাৰে আটাইতকৈ ডাঙৰ কথাটো হ'ল কোম্পেনী ব্যৱসায় আৰম্ভ হোৱাৰ লগে লগে সদস্যসকলে তেওঁলোকৰ উৎপাদিত সামগ্ৰীৰ এখন উচিত বজাৰ পাবলৈ সক্ষম হয় কোম্পেনীৰ সদস্যসকলৰ উৎপাদিত সামগ্ৰী উচিত বজাৰ মূল্যত তেওঁলোকৰ পৰাই কিনি লৈ এই সামগ্ৰীসমূহৰ প্ৰচেচিং পেকিং ইত্যাদি কৰি অধিক মূল্যত বজাৰত বিক্ৰী কৰে আৰু ইয়াৰ দ্বাৰা হোৱা লাভৰ পৰা সদস্যসকলো আৰ্থিকভাৱে উপকৃত হয় অ এতিয়াহে ভালকৈ বুজিলোঁ ককাইদেউ আমি সকলো লগ হৈ কেনেকৈ কোম্পানীৰ মাধ্যমেৰে ব্যৱসায় কৰিব পাৰিম এতিয়া মানে আমি গাঁৱৰ বেপাৰীবোৰলৈ ৰৈ থাকিব নালাগে আৰু আমাৰ কেঁচা মাল বেচিবৰ বাবে আমাৰ মালবোৰ কোম্পানীয়ে কিনিব আৰু এই মালবোৰলৈ এটা ডাঙৰ ব্যৱসায়ৰ পিনে আগবাঢ়িব বৰ ভাল কথা হ'ব দেই আমি এতিয়া কোম্পানীৰ সদস্য হোৱাৰ হে কথা নে কি কওঁ মালতী বন্ধুসকল আজি আমি আপোনালোকক কোম্পেনীৰ সদস্য পদৰ বিষয়েহে ক'লোঁ অহাবাৰ মিটিঙত এফ আই জিৰ কথা বিতংকৈ পাতিম মামনি সুধিছিল নহয় গোটৰ কথা গতিকে অহাবাৰ আকৌ লগ হ'ম গোটৰ বিষয়ে জানিবলৈ